ময়ৰাবাৰীৰ কুখ্যাত ড্ৰাগছ ব্যৱসায়ী ৰপচন খান ঢিঙাৰক্ষীৰ জালত। নগাঁও জিলাৰ অন্তৰ্গত ময়ৰাবাৰীৰ নিকটৱৰ্তী মাৰ্কেটিং বজাৰত স্থানীয় ৰাইজ আৰু গাঁওৰক্ষী বাহিনীৰ সহযোগত হাতে লুটে কৰায়ত্ত কৰে এজন ড্ৰাগছ আসক্ত যুৱকৰ লগতে কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী। ড্ৰাগছ সৰবৰাহকাৰী আৰু আসক্ত দুটা ক্ৰমে ময়ৰাবাৰীৰ ৰপচন খান আৰু বিপুল। ৰপচন খান পূৰ্বৰে পৰা আৰক্ষীৰ চকুত ধূলি দি ময়ৰাবাৰীত গোপনে নিষিদ্ধ ড্ৰাগছৰ ব্যৱসায় চলাই গৈছিল, যদিও অৱশেষত ঢিঙৰ ৰাইজে গাঁওৰক্ষী বাহিনীৰ সহযোগত কৰায়ত্ত কৰে ড্ৰাগছ কুখ্যাত সৰবৰাহকাৰীজনক। ৰপচনৰ পৰা ঢিং আৰক্ষীয়ে এখন নম্বৰ ভিন স্কুটি, ড্ৰাগছ ভৰ্তি কেণ্টিনাৰৰ লগতে কিছু পৰিমাণৰ অবৈধ সামগ্ৰী জব্দ কৰে। বৰ্তমানে ঢিং আৰক্ষীয়ে জিম্মাত লৈ জেৰা অব্যাহত ৰাখিছে ড্ৰাগছ সৰবৰাহকাৰী দুজনক। তোমালোক খেলত আহিছিলা? মোৰ নাম খান ৰপচন। খান ৰপচন জানে দেউতাৰ নাম? মোৰ দেউতাৰ নাম মহম্মদ মহিবুৰ ৰহমান খান। ক'ত বজাৰ? এইফালে নে সেইফালে? বজাৰতে ঘৰ। বজাৰত? বজাৰত। তাতি কটা পৰে নে? মেইন বজাৰতে পৰে ঘৰ। তুমি খেলা খেলাত আহিছা কিন্তু খেলটো এতিয়া শেষ। তুমি জংঘলত কিয় আহিছিলা? ইয়াত আহিছিলোঁ, ই পেচাব কৰিছে। মই কিবা নৰসিংহৰ পাত আছে যে এইটো বিচাৰি আহিছিলোঁ। এতিয়া নৰসিংহৰ পাত এই গণ জংঘলত এইখিনি জেগাত নাই? এইখিনি নাই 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 শুনা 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 এইবিলাক কি? এইবিলাক বিৰি এইবিলাক কি? নাজানো নহয়। এইবিলাক এইবিলাক কি? এইবিলাক কি? এইবিলাকতো নতুন, মই লাভ নাই। এইটো কি? এইটো ৰাখক, এইটো ৰাখক, এইটো ঠেলি এচি কাৰোবাৰ ওপৰত দিব সেইটো নহয়। আপোনালোকে ঘাটিটো ধৰক, আমি লগত থাকি পেলাই সহায় কৰিম। আজি যে ডাক্তৰ ধৰিলে, এইটো কেনেকৈ গম পালে আৰু কেনেকৈ ধৰিলে? মানে এই ল'ৰাটো মানে ডাক্স ক'ৰবাৰ পৰা কিনি আনিছে, বেপাৰীৰ পৰা, ড্ৰাগছ বেপাৰীৰ পৰা ডাক কিনি আনিছে। আনি পেলাই যেতিয়া আমাৰ নিজ দিন নৱজ্যোতি ফিল্ড এখন আছে ইয়াত, আমাৰ ক্লাবৰ এটা, আমাৰ ক্লাবৰ ল'ৰাকেইটামান মানে ফিল্ডত খেলিছে। খেলাৰ পিছত মানে অকণ জিৰণি লৈ আছে, সন্ধিয়া সময়ত জিৰণি লৈ থাকোঁতে তাৰপিছত দেখিছে দুটা ল'ৰা মানে স্কুটি লৈ আহি পেলাই জংঘললৈ সোমাই গ'ল। সোমাই যোৱাৰ পিছত মানে সিহঁতৰ সন্দেহ হৈছে, এই ল'ৰাকেইটা কিয় জংঘলত সোমাইছে। সোমোৱা লগাত তাৰপিছত কৈছে ৰচোন ৰ, সিহঁতি সোমাই পেলাই কি কৰে চাওঁ। তাৰপিছত তেনেকুৱাত মানে কেইটামান ৰ'লে, 10 মিনিটমান বহিবলৈ দিলে। তাৰপিছত 10 মিনিট পিছত মানে দুটা চাৰি ছয় সাতটা ল'ৰা গ'ল, গৈ পেলাই দেখিছে সিহঁতি ড্ৰাগছ সেৱন কৰি আছে। একটেমা খালে, সোৱাদ পালে, অঁ সোৱাদ পাইছে, আৰু একটেমা মানে সিহঁতৰ হাতত আছে। তেতিয়া মানে ধৰি পেলাই তাৰপিছত মোক ফোন মাৰিছে, মই স্থানীয় VDB ছেক্ৰেটাৰী, মোক ফোন মাৰিছে। তাৰপিছত মই গ'লোঁ, গৈ পেলাই তাৰপিছত সুধিলোঁ ক'ৰ পৰা আনিছ বুলি, সিহঁতি নকয়। নোকোৱাৰ পিছত আমি বহুত চেষ্টা কৰিছিলোঁ সিহঁতক কোনটো ঘাটিৰ পৰা কিনি আনিছে, ঘাটিটো আমাক লাগে, আমি চিনি পাব লাগে। নাই অহা নাই। আৰু এই ঘাটিবিলাক মানে এনেকুৱা চালাক চতুৰ হৈছে, মানে কেনেকৈ যেন মাল বেচে ক'ব নোৱাৰোঁ আমি। কিন্তু আমাৰ চকুত বৰ ধুনীয়াকৈ ধূলি দি পেলাই সিহঁতি এই বেপাৰটো চলাই আছে। আমি এই বেপাৰটো ৰোধ কৰিবলৈ চেষ্টা কৰি আছোঁ। তাৰপিছত বহুত চেষ্টা কৰিলোঁ ল'ৰাটোক, মানে ক'ৰ পৰা আনিছা তুমি কোৱা, চিকাৰ নাহে, চিকাৰ নাহে। তাৰপিছত মানে আমি থানাত ঢিং ভাৰপ্ৰাপ্ত বিষয়ক তেখেতক আমি কল কৰিছোঁ। কল কৰাৰ পিছত তেখেত নিজে আহিছে, আহি পেলাই ল'ৰাটোক ধৰিলে। ধৰাৰ পিছত তাৰপিছত মানে এতিয়া থানালৈ লৈ গ'ল। এতিয়া আইনগত কি ব্যৱস্থা কৰে কৰিব আৰু এনে। কিন্তু আমি ভাবোঁ মানে ড্ৰাগছমুক্ত হ'ব লাগে। যেনেকৈ আজি আমাৰ নিজ ডিঙত ল'ৰাখিনি এনেকৈ আগ্ৰহী হৈ পেলাই কাম কৰিছে, সমূহ অসমৰ যিমান যুৱপ্ৰমৰ ল'ৰা ছোৱালী আছে চবেই এনেকৈ আগবাঢ়ি যাব লাগে। চব ৰাইজে এনেকৈ আগবাঢ়ি যাব লাগে, নিচামুক্ত অসম গঢ়ি উঠাব লাগে। সেয়াই News Desk Report, RR News.